মোৰ মিনতি তৰা হৈ যদি তোমাৰ আকাশ চুব, জয়ন্ত হাজৰিকা নামেই যাৰ পৰিচয়। 34 বছৰীয়া নিজৰ চুটি জীৱনকালত তেখেতে বহুতো গান সৃষ্টি কৰি থৈ গৈছে, যিবোৰ এতিয়াও মানুহৰ মুখে মুখে আৰু চিৰকাল থাকিব সকলোৰে অন্তৰতে। তেওঁই হৈছে জয়ন্ত হাজৰিকা। ডক্টৰ ভূপেন হাজৰিকাৰ ভাতৃ আছিল তেওঁ। 9 বছৰ বয়সত প্ৰথমে গানত সুৰ দিছিল জয়ন্ত হাজৰিকাই। জয়ন্ত হাজৰিকাৰ উপজাজিন আমাৰ সৈতে উপস্থিত আছে জয়ন্ত হাজৰিকাৰ সহধৰ্মিনী মনীষা হাজৰিকা বাইদেউ। আমি মনীষা হাজৰিকা বাইদেউৰ বিষয়ে বৰা তেওঁৰ জয়ন্ত হাজৰিকাৰ বিষয়ে অকণমান জানিব বিচাৰিম। জন্মদিন জন্মদিন বিৰাট ফূৰ্তি ইয়াতে দেখি আছা না পৰিৱেশটো কেনেকুৱা। এখন মুকলি মঞ্চ হৈ গ'ল, চৰকাৰে দি দিলে আমাক। এতিয়া মানে আৰু ফূৰ্তি লাগিছে, কাৰণ এইখন মঞ্চ মই বহুত বছৰ ধৰি বিচাৰি আছিলোঁ। এইখন এখন এনেকুৱা মুকলি মঞ্চ য'ত নৱপ্ৰজন্মৰ ল'ৰা ছোৱালী আহি পেলাই মনে বিচৰা গান এটা গাব পাৰে, বেণ্ড এটা লৈ সেইফালে বজাব পাৰে, গজল নাইট এটা কৰ বুলি কৰিব পাৰে। এনেকুৱা মুকলি মঞ্চ আমাৰ গুৱাহাটীত নাই, সেইটো বৰ দৰকাৰী মই ভাবোঁ। কাৰণ সকলোৱে ৰবীন্দ্ৰ ভৱন কলাক্ষেত্ৰ ক'ৰবাত চান্স নাপায়, সুযোগ নাপায়। আমাৰ সেই মঞ্চখনত এনেকুৱা এটা পৰিৱেশ কৰি থৈ দিছোঁ, এইটো আজি 10 বছৰ আগতে নাছিল। এতিয়া গৈ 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 এইবাৰ মোৰ চৰকাৰী সহযোগিতা পূৰ্ণ ৰূপত পাইছোঁ, গতিকে সেইটো খুব সুখৰ কথা। তেখেতসকলে নিজে নিজে সব ঠিক ঠাক কৰি দিছে। মই যদি বিচাৰিছিলোঁ এখন চিমেণ্টৰ হেৰি প্লেটফৰ্ম, তেওঁলোকে এইখন মঞ্চ বনাই ধুনীয়াকৈ টাইলছ গ্ৰেনাইট দি সজাই দিছে। যদি মই বিচাৰিছিলোঁ যে এটা চাউণ্ড ছিষ্টেম হওক, তেওঁলোকে নিজে প্ৰভাইড কৰি দিছে। গতিকে মই ভাবোঁ যে এইটো খুব প্ৰয়োজনীয়তা আছিলে নৱপ্ৰজন্মৰ বাবে। আৰু দেখিছা ইয়াতে নৱপ্ৰজন্ম কল্লোল বৰঠাকুৰ, ৰূপম ভূঞা, প্ৰশান্ত ৰাজখোৱা, সংস্কৃতা মালাকাৰ পতা আদি কৰি আৰু নতুন ৰিম্পী বেগম বুলি আৰু বহুত আৰ্টিষ্টে ইয়াতে গান গাই গ'ল। কিন্তু কাৰো কোনো ডিমাণ্ড নাই, কাৰো কোনো মানে তোমাৰ আতিথিয়তা আমাৰ পৰা নাই। চবেই নিজে নিজে আহে, গান গায়, কোনো গামোচা কাকো নিপিন্ধায়। এই বস্তুটো মানে তোমাৰ খুব প্ৰয়োজন আজিৰ কাৰণে, আজিৰ প্ৰজন্মৰ কাৰণে। এইটো মই ছাকচেছফুল আৰু মই সফল হৈছোঁ বুলি ভাবি লৈছোঁ নিজে। হ'ব, যিহেতু ইয়াতকৈ আৰু ভাল জয়ন্ত হাজৰিকা উপহাৰো হ'ব নোৱাৰে। যিহেতু আপুনি সহধৰ্মিনী, তেওঁৰ লগত আছিল, তেওঁ যিকোনো এটা গান গুণগুণাই দিয়ক। গানটো গুণগুণাই চবেইতো গান গায়ে আছে ৰে মা, কি গাবি আৰু। গানটো চবেই ভাল পাওঁ নহয়, মই ক'ৰবাত গালোঁ জীৱনৰ লগত, ক'ৰবাত গালোঁ জীৱনৰ গানবিলাক গাই মই বেছিকৈ ভাল পাওঁ। আজি জীৱন বুটলিবি হাঁহি হাঁহি আহ, আজি মৰণ পাহৰিবি হাঁহি হাঁহি আহ, বাঁহীতি লৈ আহ আৰু হাঁহিতি লৈ আহ, বাঁহীতি লৈ আহ আৰু হাঁহিতি লৈ আহ, আজি যুগৰ নতুন দিগন্তলৈ ওলাই ওলাই আহ, আজি জীৱন বুটলিবি হাঁহি হাঁহি আহ, আজি হাঁহিৰ দিন, ফূৰ্তিৰ দিন, আজি জন্মদিন। ১৯৬২ চনত কলিকতাত ৰেকৰ্ড কৰা আগলি বতাহে কপালে কলৰ এপাত আৰু কৃষ্ণচূড়া কৃষ্ণচূড়া গানৰ ৰেকৰ্ডখনৰ জৰিয়তে জয়ন্ত হাজৰিকাই পেচাদাৰী সংগীত জগতত ভৰি দিয়ে। তাৰ পিছত থমকি নৰ'ল জয়ন্ত হাজৰিকাই। তেওঁৰ গীতত অসমীয়া লোকসংগীত, শাস্ত্ৰীয় সংগীতৰ লগত পশ্চিমীয়া যন্ত্ৰ সম্ভাৰৰ সংযোগেৰে আছিল এক নতুন ধ্বনি, যিয়ে তেওঁৰ গীতলৈ আনিছিল নতুনত্ব আৰু গীতসমূহক কৰি তুলিছিল বিশেষ। কণ্ঠ নিগৰুৱাৰ উপৰিও তেওঁ আছিল এজন সংগীত পৰিচালক। 1971 চনত বনৰীয়া ফুল ছবিত প্ৰথমবাৰৰ বাবে জয়ন্ত হাজৰিকাই কৰিছিল সংগীত পৰিচালনা। সংগীত পৰিচালক হিচাপে তেওঁৰ নাম এতিয়াও লেখত ল'বলগীয়া। আজি এইগৰাকী বিশ্ববৰেণ্য শিল্পীৰ উপজাদিন। উপজাদিনটোত প্ৰয়াত শিল্পীগৰাকীলৈ সশ্ৰদ্ধ প্ৰণিপাত জনালোঁ। বিশেষ প্ৰতিবেদন, ডিজিটেল ডেস্ক, ৰিচ টাইম।